ছাৰ সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ মই মনিষাই আজি কোনো ৰেচিপি লৈ অহা নাই ভাবিছোঁ ইমান গৰম পৰিছে নিজেও কিবা এটা ঠাণ্ডা বনাই খাওঁ আৰু আপোনালোকৰ আগতো আগবঢ়াওঁ আৰু টাইটেল টাইটেল আৰু ঠাম নে লিখি সকলোৱে গম পাইছে ভিডিঅ'টো কিহৰ ওপৰত হ'ব আহক তেতিয়াহ'লে মই ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া এফালে তিনিটা আম লৈ লৈছোঁ আৰু ধুই লৈছোঁ আমকেইটা ধুনীয়াকৈ এইকেইটা বাচ বাকলি গুচাই লওঁ ভালদৰে গোন্ধটোতে খাওঁ খাওঁ লাগিছেও ইমান ধুনীয়া গোন্ধাইছে এইকেইটা গুচাই এনেকৈ সৰু সৰুকৈ পাতলা পাতলাকৈ কাটি ল'ম এইখিনি এনেদৰে কাটি ল'লোঁ ইমানখিনি ওলালে আৰু মিক্সি বাতিটো বহুত ডাঙৰ সেইবাবে অকণমান অকণমান লাগিছে আৰু এইটো আমুল ক্ৰীম লৈ লৈছোঁ ইয়াত অলপমান এতিয়া আমুল ক্ৰীম দি দিম আৰু ইয়াতে অলপমান গাখীৰ দি দিছোঁ গাখীৰ এতিয়া বেছি দিয়া নাই পাছত দি দিম আৰু এয়া চেনি দি দিছোঁ ইয়াত আৰু এইখিনি পিচি ল'ম আৰু ইয়াত অলপমান আইচ দি ল'লোঁ আৰু ইয়াত পিচি অনা গাখীৰ ক্ৰীম আৰু আমৰ জুচটো দি দিলোঁ আৰু ইয়াতে সৰু সৰুকৈ টুকুৰা টুকুৰকৈ কাটি থোৱা আম ওপৰত দি দিছোঁ আৰু ইয়াতে কাজু বাদাম অকণমান দি দিছোঁ ভাঙি লৈছোঁ আৰু ধুনীয়া লাগিবলৈ পদুনীয়া পাত এখিলা দি দিছোঁ আৰু এনেই এইয়া দিছেনে ইমান ধুনীয়া লাগিছে আৰু খাবলৈও কিন্তু বিৰাট মজা হৈছে দেই দেহাকৈ দিওঁগৈচোন খাবলৈ এইটো খাই চোৱা আজিলৈ ভিডিঅ'টো ইমানেই আছিলে আজিলৈ আহিলোঁ বাই বাই কেনেকুৱা হে কোৱা ধুনীয়া টেষ্টি হা আৰু কোৱা มันจะไปเสดีจใคร